guys, welcome back to my YouTube channel. It's Manisha. Aji moi koy aso gharole. Botar shwali ahi ase tar pora ta shirt ami jam dibuga bojai koi bole. So, set it off. Etia hi palu. আৰু এতিয়া আমি আহিছো বিশাল মার্কেটো আৰু এতিয়া আমি আহিছো ৰেষ্টুৰেণ্টত খানা এতিয়া গৈছো ৰেক আনিবলে এইটো ডাগৰটো পছন্দ হ'ল বুলে আৰু বাই এই ডাগৰটো ললে আৰু আম 1 কেজি ললো বায়ে এটা আম বায়া হৈছে বুলি ঘৰিয়া পঠিয়ালে আকৌ এটা বিচাই দোকানীজনে আমাক আকৌ এটা ভাল আম দিলে আৰু এতিয়া ঘৰ আহি পালো দেখাম আপোনালোকক কি কি বজাৰ কৰা হ'ল এই বিস্কিটটো এটা পেকেটৰ দাম হৈছে 45 কিন্তু পাঁচটা যদি লোৱা হয় তেতিয়া 99 পোৱা যায় বিশাল মার্কেটৰ অফাৰ দি আছিলে তেতিয়া সেইকাৰণে এই পাঁচটা পেকেটটো অনা হ'ল আৰু এই বিস্কিটটো অফাৰ দিয়া হৈছিলে Thank you.
ইয়াতে সমাপ্ত কৰিছো আৰু মই যদি ভিডিওটো আপোনালোকে চাই ভাল পালে তেতিয়াহ'লে লাইক কৰিব আৰু ভিডিওটো ভাল পায় যদি আপোনালোকে লাইক কৰিব।